30-দিনীয়া প্ৰত্যাহ্বান, প্ৰতিদিনে ফল মূল খাওক। নিজকে শাৰীৰিক আৰু মানসিকভাৱে সুস্থ কৰি ৰখাৰ এটা সহজ উপায় হ'ল এনে কিছুমান অভ্যাস কৰা যিবোৰে আপোনাৰ শৰীৰ আৰু মন দুয়োটাকে প্ৰতিদিনে কিছুমান লাভ দিব আৰু বেমাৰ আজাৰৰ পৰা বচাই ৰাখিব। এই অভ্যাসবোৰৰ ভিতৰত এটা হ'ল সুস্বাস্থ্যকৰ খাদ্য খোৱা। আমাৰ এইবাৰৰ 30-দিনীয়া প্ৰত্যাহ্বানটোৰ জৰিয়তে আমি তাকে কৰিবলৈ চেষ্টা কৰিম। আপোনাৰ বাবে এইবাৰৰ প্ৰত্যাহ্বানটো হ'ল পৰৱৰ্তী 30 দিনৰ বাবে প্ৰতিদিনে অলপ হ'লেও ফল মূল খোৱা। কথাটো ক'বলগীয়া কথা নহয় যেন লাগে, যদিও আচৰিতভাৱে বহু মানুহে দিনটোত এটাও বা এটুকুৰাও ফল মূল মুখত নিদিয়ে। আৰু ফল মূল খোৱা মানে বজাৰৰ পৰা কিনি আনিয়ে খাব লাগিব বুলি কথা নাই। যদি আপোনাৰ ঘৰত বা বাৰীত স্থানীয় কিবা ফল মূল আছে সেয়াও আপুনি খাব পাৰে, কিন্তু ইয়াক নিয়মীয়াকৈ খাব লাগে। কিন্তু কথাটো হ'ল কিয় আপুনি ফল মূল খাব লাগে। আপুনি যদি নিয়মীয়াকৈ ফল মূল খায় তেতিয়া ই আপোনাক নানা ধৰণৰ বেমাৰৰ পৰা বচাব, তেনেকুৱা বেমাৰৰ সম্ভাৱনা কমাব। উদাহৰণস্বৰূপে ফল মূলে আপোনাৰ হাৰ্টৰ সমস্যা হোৱাৰ সম্ভাৱনা কমাব পাৰে। 2003 চনৰ হাৰ্ভাৰ্ড স্কুল অৱ পাব্লিক হেলথৰ এক গৱেষণাৰ মতে ফল মূলে টাইপ 2 ডায়েবেটিছৰ সম্ভাৱনা কমাব পাৰে, লগতে ফল মূলে কলেষ্টেৰলো কম কৰিব পাৰে। ফল মূলে আপোনাৰ মাংসপেশী আৰু হাড় দুয়োটাকে মজবুত কৰে। প্লাম, এভোকেডো আৰু ভিটামিন চি থকা যিকোনো ফল মূল, এইবিলাকে আপোনাৰ হাড় বা বোন শক্তিশালী কৰাৰ লগতে আপোনাৰ মাছল বনাবলৈ সহায় কৰে। তাৰ লগতে এনেধৰণৰ ফল মূলত থকা পানীয়ে আপোনাক ডিহাইড্ৰেশ্যনৰ পৰা বচায়। আমাৰ শৰীৰত বহু পানী লাগে আৰু তাৰে এটা অংশ ফল মূলৰ পৰা আহিব পাৰে। তৰমুজ, আপেল, গ্ৰেপফ্ৰুট আদিত 80-90% পানী থাকে। ফল মূলত নানা ধৰণৰ এণ্টি অক্সিডেণ্ট থাকে যিবোৰে ফ্ৰী ৰেডিকেলবোৰক বাধা দিয়ে। এই ফ্ৰী ৰেডিকেলবোৰে আপোনাৰ বয়স বঢ়ায় আৰু আনকি কেঞ্চাৰৰ নিচিনা কিছুমান বেমাৰৰো সৃষ্টি কৰে। ফল মূলত বহু বেছি ফাইবাৰ বা আঁহ থাকে যিবোৰে আমাৰ শৰীৰটো সুস্থ কৰি ৰখাত সহায় কৰে। তাৰ লগতে এইবোৰে আমাক কেলছিয়াম, পটাছিয়াম, ভিটামিন A, B, C, D আৰু প্ৰয়োজনীয় নানা আন ধৰণৰ ভিটামিন আৰু মিনাৰেলবোৰৰ যোগানো ধৰে। ইয়াৰ উপৰিও ফল মূলে আমাক নানা ধৰণে শাৰীৰিক আৰু মানসিক স্বাস্থ্য ভালে ৰখাত সহায় কৰে। আপুনি যে বজাৰৰ পৰা অনা কিবা দামী ফল খাবই লাগিব তেতিয়াহে লাভ পাব তেনেকুৱা একো কথা নাই। আপোনাৰ বাৰীত থকা, ঘৰতে হোৱা নানা ধৰণৰ থলুৱা ফল মূল খালেও একেধৰণৰ বেনিফিট, একেধৰণৰ লাভ আপুনি পাব। ৰাতিপুৱা ব্ৰেকফাষ্টৰ সময়ত বা দুপৰীয়া বা আবেলি যেতিয়াই মন যায়, যেতিয়া সুবিধা হয় তেতিয়া আপুনি ফল মূল খাওক। এইবোৰ আপুনি কেঁচাই খাব পাৰিব, কিছুমান কিবা ৰেচিপি বনাই খাব পাৰিব, যেনেকৈ ভাল লাগে তেনেকৈ খাওক, মাত্ৰ খাওক। গতিকে অহা 30 দিনত প্ৰতিদিনে এটা হ'লেও কল, আম, নাচপতি, আপেল, মধুৰিআম বা আন কিবা এটা ফল মূল খাবলৈ নাপাহৰিব। এদিন খাই তাৰপিছত পাহৰি নাযাব। প্ৰতিদিনে এনেদৰে ফল মূল খাই চাওকচোন, মাত্ৰ 30 দিনৰ বাবে, আৰু তাৰ লাভ আপুনি নিজেই অনুভৱ কৰিব। নিজৰ বাবেই এই কামটো কৰক। আপুনি এই চেলেঞ্জটো ল'বলৈ সাজুনে?